আজি মই ইউটিউবৰ যিখিনি কমেণ্টছ আছে সেই কমেণ্টছখিনি চেক কৰি থাকোঁতে মই এটা কমেণ্ট মই লক্ষ্য কৰিছোঁ। এইজন মানুহে মোৰ প্ৰতিটো ভিডিঅ'ৰ তলতে কমেণ্ট ৰাখিছে আৰু কৈছে যে মোৰ কামটো হৈ গ'ল আৰু তাৰ বাবে ধন্যবাদ। আৰু তাত কণ্টেক্ট নম্বৰ এটা দিয়া আছে আৰু এইটো নম্বৰত মই ফোন কৰি চালোঁ, গম পালোঁ যে এইজন বিহাৰা মানুহ হয় আৰু নিজকে নিজে তান্ত্ৰিক বুলি কয় আৰু কাম কৰা বিনিময়ত পইচা বিচাৰে, 5,000 হওক লাগিলে 4,000 হওক। যদি এনেকুৱা নম্বৰ বা এনেকুৱা কমেণ্ট আপোনালোকে পায় বা আপোনালোকে তাহাঁতলৈ কণ্টেক্ট কৰিব চেষ্টা নকৰিব, যদিহে আপোনালোকৰ পইচা পাতিখিনি বচাব মন আছে, মোৰ প্ৰতিটো ভিডিঅ' তলতে দীঘল দীঘল কমেণ্ট কৰি থোৱা আছে। কমেণ্টটোত নাম লিখা আছে ৰীতা সিংহা, কিন্তু এইটো কোনো ছোৱালী নহয়, এজন ল'ৰাই হয়। আৰু এনেকুৱা তান্ত্ৰিক বাবা ওচৰত পৰি পেলাই নিজৰ সময় আৰু নিজৰ পইচা নষ্ট কেতিয়াও নকৰিব। সতৰ্ক কৰিবৰ কাৰণে মই আপোনালোকক জনাই দিছোঁ, বাকী আপোনালোকৰ কথা। ধন্যবাদ। ওম নমঃ শিৱায়, শিৱ সবকে সহায়। বন্ধুসকল, আজি যিটো ভিডিঅ' হয় সেই ভিডিঅ'টোত আপোনালোকক মই শিকাম যে কেনেকৈ আপোনালোকৰ যিখন শুই থকা ভাগ্য আছে, যিখন ভাগ্য আজি বছৰ বছৰ ধৰি শুই আছে, সেইখন আপোনালোকে কেনেকৈ সূৰ্যৰ দৰে আকৌ উদয় কৰিব পাৰিব। হয়, যদি আপোনালোকৰ ভাগ্য সূৰ্যৰ দৰে উদয় কৰিব ইচ্ছা আছে তেনেহ'লে ভিডিঅ'টো অন্তিম সময়লৈকে শুনক। আৰু যদিহে চেনেলটো নতুন, চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, লগতে বেল আইকন দবাব নাপাহৰিব আৰু এটা লাইক কৰি দিব। যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰিব, লগতে যিমান পাৰে নিজৰ যিবিলাক ভাই বন্ধু আছে, ৰিলেটিভছ আছে, তাহাঁতক শ্বেয়াৰ কৰি দিব। হয়, আজি যিটো ভিডিঅ' আছে তাৰ টপিক হৈছে কেনেকৈ আপোনালোকৰ নিজৰ ভাগ্য সূৰ্যৰ দৰে বলৱান কৰিব পাৰিব। সূৰ্যৰ দৰে ভাগ্য বলৱান কৰিবলৈ হ'লে আপোনালোক কিছুমান উপায় কৰিব লাগিব, সেই উপায়খিনি আপোনালোকে ভালকৈ কৰক আৰু তাৰপাছত মোক নিজে ফোন কৰি ক'ব যে দাদা, মোৰ যিখন ভাগ্য আছে আগতে আছিল বেলেগ আৰু এতিয়া বৰ্তমান বেলেগ, তেনেকুৱা যদি কৰিব ইচ্ছা আছে আপোনালোকে ভিডিঅ'টো অন্তিম সময়লৈকে শুনক। হয়, বহুতে মোক কণ্টেক্ট কৰে বা ফোন কৰে, কয় যে মোৰ কপালখনেই বেয়া বা মোৰ জীৱনত কোনো ভাল কাম হোৱা নাই, ভাল গঠিত হোৱা নাই, পইচা পাতি অভাৱ, ঘৰ বাৰী নাইকিয়া, প্ৰপাৰ্টি নাইকিয়া, বহুতখিনি সমস্যাৰে মোৰ আগুৰি আছে, লাগিলে ষ্টুডেণ্টেই হওক, লাগিলে ৱাইফেই হওক, লাগিলে হাজবেণ্ডেই হওক, এভৰিথিং, সকলোখিনি মানুহেই দুখত ভুগি আছে নিজৰ ভাগ্যৰ কাৰণে। হয়, এতিয়া আমাৰ যিটো দৈনিক জীৱন আছে, সেই দৈনিক জীৱনৰ ভিতৰত যদি আমি 24 ঘণ্টা সময় পাওঁ, সেই 24 ঘণ্টা সময়ত যদি আমি অকণমান এনেকুৱা এটা কিছুমান উপায় কৰোঁ যিবিলাক উপায় সহায়তে যদি আপোনালোকৰ ভাগ্য সলনি হয়, তেনেহ'লে আপোনালোকৰ সেইখিনি উপায় কৰক, কোনো কথা নাই। এই উপায়খিনি কৰিলে কোনো আপোনালোকৰ পইচা পাতি একো খৰচ নহয়, খালি অকণমান সময় দিব, সেই সময়কণতে আপোনালোকে কামখিনি কৰিব লাগিব। হয়, এতিয়া মই বেছি কথা নাপাতোঁ, ডাইৰেক্ট মই উপায়টোলৈ আহোঁ। যদিহে আপোনালোকৰ ভাগ্য সূৰ্যৰ দৰে প্ৰবল কৰিব ইচ্ছা আছে, সকলো ফিল্ডত যদি আপোনালোকে ছাকচেছ হ'ব ইচ্ছা আছে আৰু কপালখন যাতে আপোনালোকৰ আগৰ দৰে নাথাকে, পূৰা প্ৰবল কৰিব ইচ্ছা আছে, তেনেহ'লে আপোনালোকে কৰিব লাগিব কি, এটা মই সাধাৰণ উপায় দিছোঁ শুনক। যিবিলাক গৰু আছে বা যিবিলাক গৰু আছে, সেই গৰু আপোনালোকৰ কিছুমান আহাৰ দিব লাগিব। হয়, আপোনালোকৰ ঘৰত যেতিয়া ৰুটি বনায়, হয় যেতিয়া আপোনালোকৰ ঘৰত ৰুটি বনায়, সেই ৰুটিখনৰ প্ৰথম ভাগ, প্ৰথমখন যিখন ৰুটি হয় সেই ৰুটিখন গৰুৰ কাৰণে ৰাখিব লাগে। হয়, আপোনালোকৰ ঘৰত যেতিয়া ৰুটি বনায়, সেই ৰুটি বনাওঁতে যদি আপোনালোকৰ মা বনায় বা আপুনি বনায়, প্ৰথম যিখন ৰুটি আছে সেইখন ৰুটি গৰুৰ কাৰণে ৰাখিব লাগে আৰু সেইখন ৰুটি আপোনালোকে দৈনিক গৰুক খুৱাব লাগে। যদি নিজৰ গৰু নাই তেনেহ'লে আনৰ গৰুক খুৱালেও হ'ব, বা পথাৰত বহুত গৰু থাকে তাহাঁতক খুৱাব লাগিব। এই উপায়টো যদিহে আপোনালোকে সম্পূৰ্ণ এক্সলেজেন কৰিলে আপোনালোকৰ ভাগ্যত এনেকুৱা পৰিৱৰ্তন আহিব যিটো আপোনালোকে সপোনটো ভবা নাছিলে। বস্তুটো বহুত সাধাৰণ হয় কিন্তু ইয়াৰ শক্তি বহুত আছে, কাৰণ যিবিলাক গৰু আছে সেই গৰুবিলাকৰ গাত বহুত দেৱ দেৱতা বাস কৰে, আৰু যদিহে আপোনালোকে সেই পুণ্যটো কৰে আপোনাক সেই জীৱটোৱে বহুতখিনি আশীৰ্বাদ দিব আৰু যিবিলাক আপোনালোকৰ জীৱনত কঠিন বাট আছে সেই কঠিন বাটবিলাক সহজ কৰিবলৈ সহায় কৰিব।
এইটো উপায় কৰিব এটা আৰু ছেকেণ্ড উপায় এটা আছে সেইটো আগতেও মই কৈ থাকোঁ সেইটো উপায় মোৰ বহুত ফেভৰেট হয় সেইটো কৰিব লাগিব কি আপোনালোকে খোৱাৰ পৰা উঠি নিজৰ হাত দুখন চাব লাগিব হয় খোৱাৰ পৰা যেতিয়া আপুনি উঠিব উঠাৰ পাছত আপোনালোকৰ হাত দুখন চাওক আৰু যিখিনি হাতৰ ৰেখা আছে সেই ৰেখাখিনি ভালকৈ লক্ষ্য কৰক আৰু এইটো কাম দৈনিক জীৱনত সদায় কৰক খোৱাৰ পৰা উঠক উঠি কৰি লৈ পেলাই নিজৰ হাতৰ ৰেখাখিনি চাওক চাই কৰি লৈ পেলাই সেই হাতখনক তিনিবাৰ চুমা খাওক খাই পেলাই গোটেই হাতখন মূৰে গায়ে ফুৰাই দিব হয় এইটো উপায় আপোনালোকে সম্পূৰ্ণ 41 দিন কৰক আৰু তাৰপাছত মোক নিজে ফোন কৰিব নম্বৰটো এইটো হৈছে 6002895351 কৰি চাওক ৰিজাল্ট কি হয় মোক জনাব কিন্তু বিশ্বাসেৰে কৰিব কোনো জোৰ জবৰদস্তিত নকৰিব হয় যিবিলাক উপায় আছে সেইবিলাক জোৰ জবৰদস্তি যদি কৰা হয় তেতিয়াহ'লে কাম নিদিয়ে নিজৰ বিশ্বাস আৰু নিজৰ ধৈৰ্য সহকাৰে আপোনালোকে উপায় কৰক আৰু উপায় কৰাৰ পাছতে আশা কৰি থাকিব নালাগে যে কেতিয়া ৰিজাল্ট পাম কেতিয়া ৰিজাল্ট দিব কৰ্ম যিখিনি আছে কৰ্ম কাম কৰি যাওক আৰু যিটো ৰিজাল্ট আছে সেই ৰিজাল্টটো আপোনালোকক ভগৱানে দিব হয় সেইকাৰণে মই যেনেকৈ দিয়া আছে আপোনালোকে তেনেকৈ উপায়খিনি কৰক যিবিলাক ভাল ল'ৰা ছোৱালী আছে তাহাঁতে এইখিনি উপায় কৰি দিয়াৰ পাছতে যোৱাকালিৰ পৰা ষ্টাৰ্ট কৰিব বা আজিৰ পৰা ষ্টাৰ্ট কৰিব কিন্তু আপোনালোকে যেতিয়ালৈকে এইখিনি আৰম্ভ নকৰে কামখিনি তেতিয়ালৈকে তাৰ যিটো ৰিজাল্ট আছে সেই ৰিজাল্টটো কেতিয়াও নাপায় হয় এইবিলাক মই মোৰ নিজৰ লাইফত এক্সপিৰিয়েঞ্চ কৰি থোৱা বস্তু হয় যাৰ বিনিময়ত মই কৈ আছোঁ এইটো নহয় যে মই ক'ৰবাৰ পৰা পঢ়িলোঁ পঢ়ি পেলাই কৈ দিছোঁ নিজে এক্সপেৰিমেণ্ট কৰা বস্তুটো নিচিনা কেতিয়াও হ'ব নোৱাৰে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে যদি কিবা কুৱেশ্যন আছে মোক সুধিব পাৰে মোৰ কণ্টেক্ট নম্বৰ হৈছে 6002895351 এণ্ড মাই ইমেইল আইডি ইজ এডৱিন @searchjob.com থেংক ইউ